নমস্কাৰ আপোনালোকে চাইছে ঈশান নিউজ আৰু ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ মই মনিখাই সকলোকে স্বাগতম জনাইছো শরৎকাল অহাৰ লগে লগে অসমৰ বাৰীবোৰত কিছুমান শাকপাচলি আপোনা আপুনি গজিব ধৰে তাৰে এবিধ হৈছে খুতৰা খুতৰা বুলিতে অৱশ্যে ইয়াৰ কেবাটাও প্ৰজাতি আমাৰ ৰাজ্যত হোৱা দেখা যায় তাৰে সৰ্বাধিক উপলব্ধ প্ৰজাতিটো হৈছে সাধাৰণ খুতৰা ইয়াৰ গছ একবৰ্ষী গা গছ কোমল মিহি আৰু শাখাযুক্ত দৈৰ্ঘ্য প্ৰায় 30ৰ পৰা 60 চেণ্টিমিটাৰ হয় অলপ ওখ হোৱাৰ পিছত ই হালি মাটিত পৰি শাখা ধৰি আনুভূতিকভাৱে কিছু আগুৱাই যায় বালিচহীয়া কোমল মাটিত ইয়াৰ বিস্তাৰ বাবে অতি উপযোগী পচন সাৰ থকা মাটিত ইয়াৰ উৎপাদন যথেষ্ট হয় পাত একান্তৰ আৰু সেউজীয়া বৰণৰ কিন্তু গা গছৰ ৰং কিছু ৰঙা খুতৰা অতীতৰ পৰা খাই অহা হলে ইয়াৰ খেতি কৰাৰ সলনি উপৰুৱাভাৱে পোৱাৰ বাবেহে ব্যৱস্থা কৰি অহা দেখা যায় হয়তো ইয়াৰ খেতি অৰ্থনৈতিক দিশত লাভজনক নোহোৱা বাবে তেনে কৰা হয় খেতি নকৰাকৈ ইয়াক বাৰীত প্ৰাকৃতিকভাৱে পোৱা সম্ভৱ সেয়েহে ইয়াৰ খেতিৰ প্ৰয়োজনীয় বা ক'ত খাদ্য হিচাপে ব্যৱহাৰ সময়ত ইয়াৰ প্ৰস্তুত অতি সহজ পুষ্টিৰ ক্ষেত্ৰতো খুতৰা যথেষ্ট চহকী খুতৰাত কাৰ্বহাইড্ৰেট 4.02 গ্ৰাম প্ৰটিন 2.46 গ্ৰাম চৰ্বি 0.33 গ্ৰাম ফাইবাৰ 2.2 গ্ৰাম ছডিয়াম 20 মিলিগ্ৰাম পটাছিয়াম 6.11 মিলিগ্ৰাম কেলছিয়াম 2.15 মিলিগ্ৰাম আৰু মেগনেছিয়াম 5.5 মিলিগ্ৰাম মেগনেছিয়াম 0.885 মিলিগ্ৰাম ফসফৰাছ 50 মিলিগ্ৰাম জিংক 0.90 মিলিগ্ৰাম কোবাল্ট 0.16 মিলিগ্ৰাম ভিটামিন এ বি ওৱান বি টু ভিটামিন 5 ফলিক এচিড মাইক্ৰগ্ৰাম ভিটামিন চি ভিটামিন কে পোৱা যায় খুতৰে গ্ৰহণী ৰোগ নিৰাময় কৰে বিষ বোমাৰ নিৰাময় কৰে খুতৰাই খুতৰে পাইলছৰ বাবে অতিকৈ উপকাৰী কৰ্কট ৰোগৰ নিৰাময় কৰিব পৰা ক্ষমতা আছে খুতৰা শাকত খুতৰাই হৃদৰোগ প্ৰতিৰোধ কৰে আৰু ৰক্তহীনতা দূৰ কৰে হাড় মজবুত কৰে আৰু হাতী খুতৰা পাত 120 গ্ৰাম পানীৰ লগত ৰস উলিয়াই চেকি লৈ মিচিৰি মিহলাই খালে প্ৰস্ৰাৱ জ্বলাপোৰা কৰা বা কমকৈ প্ৰস্ৰাৱ হোৱা সমস্যা দূৰ হয় গৰ্ভপাত বা গৰ্ভনষ্ট হৈ তিৰোতাই ঋতু হোৱাৰ দিনাৰ পৰা 5 দিন পুৱা ইয়াৰ শিপা ৰস বা ক্লাক খালে উপশম পোৱা যায় খুতৰাই মধুৰ বিপাক হতবীৰ্য কফপিত্তনাশক দাহ পমশক আদিৰ প্ৰতিকাৰক হিচাপে কাম কৰে খুতৰা কিছু ঔষধি গুণৰো অধিকাৰী ই এবিধ এণ্টি অক্সিডেণ্ট সমৃদ্ধ শাক হোৱাৰ লগতে বিশেষকৈ ভিটামিন কেৰে উপস্থিতিৰে কটা ছিঙাৰ পিছত তেজ বন্ধ কৰাত ইতিবাচক প্ৰভাৱ পেলাব পাৰে ৰোগী প্ৰতিৰোধী ক্ষমতা বৃদ্ধি ৰক্তত হিমগ্ল'বিনৰ পৰিমাণ বৃদ্ধি দৃষ্টিশক্তি বৃদ্ধি ঘটাব পৰা ক্ষমতাও খুতৰাত থাকে পিত্ত আৰু কফনাশকৰ ভূমিকা গ্ৰহণ কৰিব পৰা ক্ষমতাও খুতৰাত ভালেখিনি আছে কেলছিয়াম মেগনেছিয়াম আৰু ফসফৰাছৰ উপস্থিতিয়ে দাঁত হাড় আৰু নখক মজবুত কৰাটো ইয়াৰ উল্লেখনীয় ভূমিকা পালন কৰিছে তাৰোপৰিও খুতৰাই খাদ্যৰ ৰুচিবৰ্ধনৰ লগতে হজমকাৰী ক্ষমতা থকা অসুখ বিসুখৰ সময়ত খাদ্যৰ ৰুচি হেৰুৱা লোকে খুতৰা খালে আশানুৰূপ সফল লাভ কৰাটো সম্ভৱ গতিকে খুতৰা যে এবিধ গুৰুত্বপূৰ্ণ শাক সেই কথা দোহৰাৰ প্ৰয়োজন নাই সেয়েহে বাৰী বা বজাৰত প্ৰচুৰ পৰিমাণে উপলব্ধ হোৱা সময়তে কীটনাশকৰ প্ৰভাৱমুক্ত এই উপকাৰী শাকবিধ আমি খোৱা উচিত প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ ধন্যবাদ